দেখা পাছে টপ টু বটম ফুল লাগিলে তেন্তে প্লিজ ডু লাইক শেয়াৰ কমেন্ট এণ্ড ছাবস্ক্ৰাইব আৰু এনেকা আপোনাৰ বিকাশ কৌশিক লাইভ বুলি টাইম হৈছে around 8 AM আৰু 8টা বজাত এইটো হৈছে আপোনাৰ হোল এনভাইৰনমেণ্টটো এনেকুৱা ধৰণৰ পুৰা ফগি হয় চাৰিওফালে আৰু ইয়াতে এণ্ট্ৰি কৰিব লাগিব সেই এইটো হৈছে কমলাবাৰী ঘাটৰ পুৰা ধুনীয়া পৰিৱেশ আৰু পুৰা ছানৰাইজ হৈ আছে ধুনীয়াকৈ যদিও ঠাণ্ডা তথাপি যোনটো ছানলাইট হয় ছানলাইটৰ কাৰণে ইমান ঠাণ্ডাৰ প্ৰভাৱ পৰা নাই জেকেট ৱেৰ কৰি লৈছোঁ ধুনীয়াকৈ মাফলাৰ লগাই লৈছোঁ তেনেকুৱা ধৰণৰ তো আজি ভিডিঅ'টো হ'ব গৈ আছে খুবেই ইণ্টাৰেষ্টিং তো কি ৱাচিং এইটো হৈছে 8:30 পৰা লাইভ চাগে তাতে মজুত ৰখা হৈছে কিন্তু মানুহ খুবেই কম যিহেতু ঠাণ্ডা হয় আৰু এইফালেও আছে লাইফ জেকেট ফুল্লি আৰু আমি ইয়াতে বহিম ধুনীয়াকৈ বহি যাম বতাহ মাৰি আছে খুবেই ঠাণ্ডা আৰু বাহিৰৰ আউটছাইডৰ যোনটো ভিউ হয় এইটো অলপ দেখাবলৈ চেষ্টা কৰিম ফেন পুৰা ফেন আহি আছে ব্ৰহ্মপুত্ৰ খুবেই শান্ত এতিয়া কাৰেণ্টটো ইমান নাই খুবেই ধুনীয়া এটা পৰিৱেশ tomorrow. So good afternoon everyone. So again welcome back to my channel again. So এতিয়া হ'ব গৈ আছে ধুনীয়া এক ফটোশ্বুট আৰু আহিছে আমাৰ বিকাশ কৌশিক লাইভ বুলি ভাইটিজনে ধুনীয়া ফটোশ্বুট কৰে ৱেডিঙে হওক বা তেনেকুৱা ধৰণৰ অকেজনেলি আপোনালোকে কণ্টেক্ট কৰিব পাৰে মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম আপোনালোকে কণ্টেক্ট কৰক খুবেই ধুনীয়া ফটোশ্বুট কৰে ভিডিঅ'গ্ৰাফী কৰে আৰু ধুনীয়াকৈ এতিয়া দেখাম অলপ ফটোশ্বুট হ'ব গৈ আছে কি ৱাচিং আপোনালোকে কণ্টেক্ট কৰিব পাৰে মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম তেখেতৰ লগত কণ্টেক্ট কৰিব পাৰে আপোনালোকৰ ৱেডিং ফটোশ্বুটেই হওক বা ভিডিঅ'গ্ৰাফী তেনেকুৱা কৰিব লগা থাকিলে আপোনালোকে কণ্টেক্ট কৰিব পাৰে ডু কণ্টেক্ট হিম লিংকটো আছে ডেছক্ৰিপশ্যনত আৰু ভিডিঅ'টো চাই থাকিব অকণ কৰি দেখাবলৈ চেষ্টা কৰিম আমি আছোঁ পুৰা হালধীয়াৰ পথাৰখনত এইফালে দেখা পাইছে ছাৰাউণ্ডিঙত আৰু ফটোশ্বুট তেনেকুৱা কৰিলোঁ অলপমান আৰু আমাৰ লগত আছে ভাইটি এজন বিকাশ কৌশিক লাইভ আৰু কোনোবা যদি কণ্টেক্ট কৰিব বিচাৰে ৱেডিং ফটোশ্বুটেই হওক বা তেনেকুৱা ধৰণৰ ফটোশ্বুটৰ কাৰণে ধুনীয়াকৈ কণ্টেক্ট কৰিব পাৰে ধুনীয়া ফটোশ্বুট কৰে উইথ ভিডিঅ'গ্ৰাফিও ধুনীয়া হয় আৰু কি বুলি আছে তোমাৰ আইডিটো লিংকত দি দিম বাৰু তাৰপিছত মই ইনষ্টাগ্ৰামত আছে আপোনাৰ বিকাশ কৌশিক লাইভ বুলি ফেচবুক হেণ্ডেলটো হ'ল বিকাশ কৌশিক আচ্ছা আপোনালোকে অতি সোনকালে মানে কণ্টেক্ট কৰক আৰু ধুনীয়া ফটোশ্বুট কৰাই ল'ব পাৰে ব্ৰাইডেলে হওক বা তেনেকুৱা ধৰণৰ ভিডিঅ' কৰাই ল'ব পাৰে থেংক ইউ আজি যোনযোৰ ৰেড কাপোৰ মই ৱেৰ কৰিছোঁ ফুল ট্ৰেডিশ্যনেল উইথ ফুল ডিজাইন সেইটো অকণমান দেখাবলৈ চেষ্টা কৰিম কি ৱাচিং ৰেডত ধুনীয়া ট্ৰেডিশ্যনেল ৰেড হয় ইয়াতে দেখা পাইছে টপ টু বটম ফুল ৱৰ্ক কৰা আছে কালাৰফুল ৱৰ্ক পুৰা ট্ৰেডিশ্যনেল ইয়াতে ডিজাইনটো মেইনটেইন কৰা হৈছে আৰু লগত লৈছোঁ এয়া হৈছে গ্ৰীণ গেৰ'টো আপোনালোকে দেখিছে বাৰু আগতেও মই ৱেৰ কৰিছোঁ এনেকৈ যদি গ্ৰীণ গেৰ' বা হোৱাইট গেৰৰ লগত বা মাফলাৰৰ লগতো যদি আপোনালোকে ধুনীয়াকৈ এটা অৰ্নামেণ্ট চিম্পল অৰ্নামেণ্ট এটা ৱেৰ কৰিছোঁ ইয়েৰিংটো ৱেৰে কৰা নাই এনেকৈ যদি পিন্ধে খুবেই ধুনীয়া লাগিব আৰু এলিগেণ্ট লাগিব তেনেকৈ ধৰণে ট্ৰাই কৰিব পাৰে
যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ ডু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে নটিফিকেশ্যন যদি অল কৰি দিব নটিফিকেশ্যনত অল সেইটো টিপ কৰি দিব যাতে সকলো ধৰণৰ নটিফিকেশ্যন পাবলৈ সক্ষম হয় আৰু মোৰ ভিডিঅ'টো সোনকালে চাব পাৰে থেংক ইউ